মানুহে লগ নেৰা হৈছে ঘৰখনৰ। পিতৃ নাই, মাতৃও ৰুগীয়া, ছোৱালীজনী অসহায়। ৰুগীয়া মাতৃৰ বাবে সহায় বিচাৰিছে কন্যাই। চাৰিমাহ পূৰ্বে পিতৃক হেৰুওৱা ছোৱালীজনীয়ে পুনৰ এক এনে পৰিস্থিতিৰ মাজেৰে সময় পাৰ কৰিছে। দুখে লগ নেৰা হৈছে ঘৰখনৰ। মাতৃৰ জমৰ যন্ত্ৰণা চাই থাকিব। মাতৃৰ দেহত ধৰা পৰে কৰ্কট ৰোগ। দুৰ্ভগীয়া ছাত্ৰীগৰাকীয়ে মাতৃক সুস্থ কৰি তোলাৰ বাবে সহায় বিচাৰিবলৈ বাধ্য হৈ পৰিছে। মুখ্যমন্ত্ৰী কৰ্জৰে অনুৰোধ কৰিছে। চিকিৎসা পাতি তেনেকে নাই, তেনেকে পইচা পাতিও অসুবিধা, গতিকে একো কৰিব পৰা নাই। দেউতা ঢুকোৱা আজি চাৰি মাহে হ'ল, মাৰ বেমাৰ দুমাহ হৈছে। এতিয়া এটাই জনা মুখ্যমন্ত্ৰী ডাঙৰীয়ালে যাতে আমাক সহায় কৰে। দেউতা ট্ৰিটমেণ্ট একো তেনেকে চলাব নোৱাৰিলো, সেইকাৰণে দেউতা ঢুকালে। আৰু মই এটাই অনুৰোধ জনাইছো যাতে আমাৰ মাক যাতে সহায় কৰে সকলোৱে, মুখ্যমন্ত্ৰী ডাঙৰীয়ালে আহ্বান জনাইছো। দুখে কুলাই পাচি নধৰা দুৰ্ভগীয়া পৰিয়ালটো আজি নিৰুপায়। মানে কটুকে মোৰ হাজবেণ্ড এইটো বেমাৰতে ঢুকাইছে। তেখেত ঢুকোৱাৰ এক মাহ পিছতে মোৰ এইটো ধৰা পৰিছে। তেখেতৰ পেঞ্চনৰ পইচা মই এতিয়াও পাবলগীয়া হোৱা নাই। পামনো কিমান? তেখেতে 1400 পেঞ্চন পায়, মই যিমানটো পাম আৰু তাক নাজানো। কিন্তু মোৰ সেইটো মই দিবলৈ যাব পৰা নাই। এইবিলাক কথাৰ কাৰণে মোৰ এটা ক্লাছ 9 পঢ়া ছোৱালী আছে, তাৰ মোৰ খৰচ আছে, মোৰ ঘৰুৱা অৱস্থাও খুব বেয়া, সেইকাৰণে মই তাকে বিচাৰিছোঁ। কোনো সদাশয় লোকে দুৰ্ভগীয়া পৰিয়ালটিক যদি সহায় হাত আগবঢ়াব বিচাৰে তেন্তে তলত উল্লেখ কৰা এই ফোন নম্বৰত যোগাযোগ কৰিব পাৰে। আপোনাৰ অকণমান সহায়ে দুখীয়া পৰিয়ালটিক বহু উপকাৰ কৰিব। জুৰিয়াৰ পৰা নিজামুৰ হুছেইনৰ ৰিপৰ্ট, টাইম 8।